নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, যোৱা ক্লাছত আমাৰ অসম জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীৰ গণিতৰ অনলনি 10A2 শেষ হৈ গ'ল আৰু আজিৰ ক্লাছটোত আমি অনলনি 10B-ৰ প্ৰশ্নবোৰ আলোচনা কৰিম। এতিয়া অনলনি 10B-ৰ প্ৰশ্নবোৰ সমাধান কৰোঁতে আমি বিশেষকৈ এই চাৰিটা ফৰ্মুলা ব্যৱহাৰ কৰিম। ইয়াত চোৱা, প্ৰথম ফৰ্মুলাটো আছে আমাৰ এ ইকুৱেল পি ইনটু 1+R/100 হ'ল টু দি পাৱাৰ এন। এতিয়া ইয়াত আমাৰ এটো হ'ল সবৃদ্ধি মূল আৰু পি মূলধন, আৰ বছৰি সুতৰ হাৰ আৰু এনটো হ'ল সময়। এতিয়া চোৱা, আমাৰ সুতটো যদি বছৰি গণনা কৰা হয় তেন্তে আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰিম। সুত যদি আমাৰ বছৰি গণনা কৰা হয় তেন্তে আমি এইটো ফৰ্মুলা ব্যৱহাৰ কৰিম, আৰু সুত যদি ছমাহৰ মূৰে মূৰে গণনা কৰা হয় তেন্তে এইটো ফৰ্মুলা, আৰু সুত 4 মাহৰ মূৰে মূৰে গণনা কৰিলে এইটো, আৰু 3 মাহৰ মূৰে মূৰে গণনা কৰিলে এইটো। চ' ফৰ্মুলা 4টা মনত ৰাখিবা। এতিয়া আহা অনলনিৰ 1 নম্বৰ প্ৰশ্নটোত। প্ৰশ্নটো আমাক কি কৈছে যে সুত বছৰি গণনা কৰিলে বছৰি 4% সুতৰ হাৰত 10,000 টকাৰ 2 বছৰৰ সবৃদ্ধি মূল আৰু মিশ্ৰ সুত নিৰ্ণয় কৰা। এতিয়া প্ৰথমতে দিয়া আছেখিনি লিখি লোৱা। ইয়াত আমাৰ মূলধন আমি কিহেৰে বুজাওঁ, পিৰে। চ' মূলধন পি ইকুৱেল হ'ব 10,000 টকা, আৰু বছৰি সুতৰ হাৰ 8%। বছৰি সুতৰ হাৰ আমাক কিমান দিয়া আছে, 4%, আৰু সময় দিয়া আছে, সময় এন ইকুৱেল দিয়া আছে 2 বছৰ। দেৰফৰ আমাৰ সবৃদ্ধি মূল সবৃদ্ধিমূলক আমি কিহেৰে বুজাওঁ, এৰে। চ' সবৃদ্ধি মূল এ ইকুৱেল, ইয়াত আমাৰ ফৰ্মুলা কোনটো ব্যৱহাৰ হ'ব, ইয়াত যিহেতু সুতটো বছৰি গণনা কৰা হৈছে, চ' ফৰ্মুলা আমাৰ ব্যৱহাৰ হ'ব পি ইনটু 1+R/100 হ'ল টু দি পাৱাৰ এন। এতিয়া জাষ্ট ফৰ্মুলাত বহাই দিয়া। এতিয়া পি ঠাইত কি হ'ব, 10,000 হ'ব ইনটু 1+R ঠাইত কি হ'ব, 4 হ'ব বাই 100, আমাৰ এনৰ ঠাইত কি হ'ব, 2। এতিয়া 4টো 100ত কিমানবাৰ যাব, 25। চ' 10,000 ইনটু 1+, ইয়াত আমাৰ কি থাকিল, 1/25 হ'ল টু দি পাৱাৰ 2। 10,000 ইনটু, ইয়াত চোৱা এইটো লখাকু লৈ লোৱা, ইয়াত আমাৰ ওৱানৰ তলত কি আছে, 1 1, আৰু 25ৰ লখাকু কি হ'ব, এইটো 25ে হ'ব, আৰু 1টো 25ত কিমানবাৰ যাব, 25 বাৰ যাব। চ' 25ৰ 1 গুণে এইটো 25ে হ'ব প্লাছ, আৰু 25টো 25ত এবাৰ যাব, চ' 1 ইনটু 1, এইটো 1ে হ'ব হ'ল টু দি পাৱাৰ 2। চ' 10,000 পূৰণ, ইয়াত আমাৰ কি হ'ব, 25+1 26/25 হ'ল টু দি পাৱাৰ 2। এতিয়া চোৱা, এ স্কুৱেৰ থাকিলে ইয়াক আমি লিখিব পাৰোঁ এ ইনটু এ। চ' ইয়াত আছে 26/25 হ'ল স্কুৱেৰ, চ' ইয়াক আমি লিখিব পাৰোঁ, এইটো আমাৰ 2বাৰ হ'ব পূৰণ। এতিয়া 10,000 ইনটু 26/25 ইনটু 26/25। এতিয়া চোৱা, 25টো আমাৰ 1ত কিমানবাৰ যাব, 1ত যাব 4বাৰ, আৰু 0 2টা, চ' 400 হ'ব। আকৌ 25টো 400ত যাব, 40ত যাব এবাৰ, আৰু ইয়াত থাকে 15 15, আৰু 0, এইটো হৈ যাব 150 150, যাব 25 6বাৰ, চ' 16 হ'ল। চ' 16 ইনটু 26 ইনটু 26, এইটো হ'ব এনচাৰ, এইটো পূৰণ কৰি দিলে এইটোৰ এনচাৰ আহি যাব 1,08,14 টকা। এতিয়া সবৃদ্ধি মূল আহিল আমাৰ 10,814 টকা, তেন্তে আমাৰ মিশ্ৰ সুত কি হ'ব, তেওঁৰ ফৰ মিশ্ৰ সুতৰ ফৰ্মুলাটো কি আছিল, মিশ্ৰ সুত আমাৰ সবৃদ্ধি মূলৰ পৰা মূলধনটো বিয়োগ কৰিব লাগে। এতিয়া মিশ্ৰ সুতৰ ফৰ্মুলাটো হ'ল এ মাইনাছ পি,
এতিয়া আমাৰ সমৃদ্ধিমূল কিমান ওলাইছে 10,814 মাইনাছ হ'ব 10,000 ইকুৱেল হ'ব 814 টকা। চ' মিশ্ৰ সুত আহিল 814 টকা। চ' এইটোৱে হ'ব ইয়াৰ সমাধান। এতিয়া নেক্সট আহা কুৱেশ্যন নম্বৰ টু, প্ৰশ্নত কি কৈছে যে বছৰি 12% সুতৰ হাৰত 15,625 টকাৰ 3 বছৰৰ সমৃদ্ধিমূল আৰু মিশ্ৰ সুত উলিয়া। আৰু আমাৰ 3 নম্বৰ প্ৰশ্নটো চোৱা, প্ৰশ্নত কি কৈছে যে মিশ্ৰ সুতত বছৰি 10% সুতৰ হাৰত 8,000 টকা 3 বছৰৰ মূৰত কিমান টকা হ'বগৈ, অৰ্থাৎ 3 বছৰৰ মূৰত কিমান টকা হ'ব, অৰ্থাৎ এইটো সমৃদ্ধিমূল উলিয়াব দিছা। এতিয়া চোৱা 2 আৰু 3 প্ৰশ্ন দুটা তোমালোকৰ 1 নম্বৰৰ দৰে এজ ইট ইজ একে হয়। 1 নম্বৰটো যদি বুজিছা তো 2 আৰু 3 তোমালোকে নিশ্চয় কৰিব পাৰিবা। তথাপি মই 2 আৰু 3ৰ সমাধান মই স্ক্ৰীণত লগাই দিছোঁ, চ' তোমালোকে ভিডিঅ'টো পজ কৰি লিখি ল'বা। এতিয়া নেক্সট আহা কোৱেশ্যন নম্বৰ 4ত, প্ৰশ্নত কি কৈছে যে বছৰি 12.5% সুতৰ হাৰত 2,240 টকাৰ 3 বছৰত মিশ্ৰ সুত উলিয়া। এতিয়া প্ৰথমতে দি আছেখিনি লিখি লোৱা, ইয়াত মূলধন মূলধন পি ইকুৱেল আমাৰ হ'ব 10,240 টকা আৰু বছৰি সুতৰ হাৰ 12.5%। এতিয়া ইয়াক আমি লিখিব পাৰোঁ 12 দুগুণে কিমান হ'ব, এইটো 24+1 25, চ' 25/2 আৰু আমাক সময় দিয়া আছে 3 বছৰ। দেয়াৰফৰ আমাৰ সমৃদ্ধিমূল কি হ'ব, সমৃদ্ধিমূল সমৃদ্ধিমূল এ ইকুৱেল হ'ব পি ইনটু 1+R/100 হোল টু দি পাৱাৰ এন। এতিয়া জাষ্ট মানবোৰ বহাই দিয়া, পিট টাইট কি হ'ব, পিট টাইট 10,240 পূৰণ 1+, আৰু টাইট হ'ব 25/2/100 হোল টু দি পাৱাৰ এন, টাইট হ'ব 3। এতিয়া 10,240 পূৰণ, ইয়াত চোৱা 1+, ইয়াত আমাৰ কি হ'ব, ইয়াত 2টো আমাৰ 25ৰ সৈতে কি হৈ আছে, হৰণ হৈ আছে, চ' 100ৰ সৈতে কি হ'ব, এইটো পূৰণ হ'ব। চ' ওপৰত হ'ব 25, তলত হ'ব 2×100, এইটো হ'ব 200 হোল টু দি পাৱাৰ 3। এতিয়া 25×2 200ত কিমানবাৰ যাব, 8বাৰ যাব। চ' 10,240 পূৰণ, আমাৰ ওপৰত থাকিল 1, তলত আছে 8। এতিয়া এই দুটা লঘু লৈ লোৱা, এইটো আমাৰ কি হ'ব, এইটো 1+1/8 হ'ব। এতিয়া এই দুটা লঘু ল'লে কি হ'ব, 1 আৰু 8 লঘু 8ই হ'ব। 1×8 কিমানবাৰ যাব, 8বাৰ যাব, চ' 1×8 এইটো 8 হ'ব, প্লাছ 8×8 এবাৰ যাব, চ' 1×1 ইয়াত 1 আছে, 1×1 1 হ'ব হোল টু দি পাৱাৰ 3। এতিয়া 10,240 পূৰণ, এইটো কি হ'ব, 9/8 হোল টু দি পাৱাৰ 3। এতিয়া চোৱা এ কিউব থাকিলে আমি ইয়াক লিখিব পাৰোঁ a×a×a, চ' ইয়াত আমাৰ 9/8 কি হ'ব, 3বাৰ পূৰণ হ'ব। চ' 10,240 × 9/8 × 9/8 × 9/8 এতিয়া কটাকটি কৰা, এইটো 10,240 আৰু তলত 8 আছে কেইটা, 3টা, এতিয়া চোৱা 8টো আমাৰ 10ত কিমানবাৰ যাব, এবাৰ যাব,
ইয়াত থাকিল টু, টু আৰু টু, চ' 22, 8 দুবাৰ যাব, চ' দুবাৰ গ'লে আৰু বাকী থাকিলে আমাৰ 16, 4 আৰু 2, চ' 6, চ' 6 আৰু 4, 64, 64ত 8 কিমানবাৰ যাব, 8 বাৰ যাব আৰু 0 এইটো, চ' 1280 হ'ল। এতিয়া 8 আকৌ 12ত কিমানবাৰ যাব, এবাৰ যাব, 4 থাকিল, 4 আৰু 8 এইটো হ'ল 48। এতিয়া 48ত এইটো কিমানবাৰ যাব, 6 বাৰ যাব, চ' আৰু এটা 0, 160 থাকিল। এতিয়া আকৌ 8টো 16ত দুবাৰ যাব, চ' 20 হ'ল। চ' এইখিনি যদি আমি কটাকটি কৰোঁ, চ' আমাৰ ইয়াত আহিব 20 ইনটু আৰু ওপৰত 9 ইনটু 9 ইনটু 9, চ' এইকেইটা পূৰণ কৰি দিলে হ'ল। চ' এইকেইটা যদি পূৰণ কৰা, ইয়াত চোৱা 9 গুণে এইটো কিমান হ'ব, 81, 81 আকৌ 9ৰে পূৰণ কৰা, 9 গুণে 9 এইটো, 8 গুণে 72, চ' এতিয়া আকৌ 20ৰে পূৰণ কৰি দিয়া, 9 গুণে কিমান হ'ব, এইটো 9 গুণে 18 হ'ব, এইটো 0, 18ৰ 8 হাতত 1, 2 দুগুণে 4 একে 5, আৰু 7 দুগুণে 14, চ' এইটো আহিল আমাৰ 14,580 টকা। দেয়াৰ ফৰ মিশ্ৰ হ'ল, মিশ্ৰত আমাৰ কি হ'ব, এ মাইনাছ পি, এতিয়া এ আহিছে আমাৰ 14,580 মাইনাছ হ'ব 10,240। এতিয়া 0ৰ পৰা 0 গ'লে এইটো 0, 8ৰ পৰা 4 গ'লে এইটো 4, আকৌ 5ৰ পৰা 2 গ'লে এইটো 3, আৰু 14ৰ পৰা 10 গ'লে 4, চ' 4,340 টকা। চ' মিশ্ৰ সূত আহিলে আমাৰ 4,340 টকা। চ' এইটো হ'ব নম্বৰ 4ৰ সমাধান।